গাড়িখন বনাবলে ভাই গুড মৰ্নিং মোৰ নতুন এটা ভিডিঅলৈ সকলোকে স্বাগতম জনাইছো আৰু আজি ৰাতিপুৱা ৰাতিপুৱা ভিডিঅটো আকৌ আৰম্ভ কৰি দিছো বেটিও আহি ল'লে কুচত বহি লৈছে মানে এইপিনৰ পৰা ডাঙৰ ডাঙৰ গাড়ীবিলাক পাৰ হৈ গৈ আছে তাই ভয় খাইছে সেইকাৰণে আহি কুচত বহি লৈছে অঁ বেটু কি গৈছে সেইপিনে কি কি গৈছে সৈতে কি হয় গাড়ী গৈ দিয়া গাড়ী গৈ দিয়াচোন হাই গৈ দিয়াচোন বাই গৈ দিয়া কৈ দিয়া জিভা দেখাই দিয়া দাঁতখিনি দেখাই দিয়া ঠিক কৈ দিয়াচোন পব্বি কৈ দিয়া হা হা কৈ দিয়া আব বাবা কৈ দিয়াচোন চুম এটা দি দিয়া মামা ক'ত অ মামা হা কৈ দিয়াচোন দানৰ গাড়ী আহিছে পোৱা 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 আমাৰ মইনাকো মৰম দিব দেই সকলোৱে আমাৰ মইনা দুবছৰ হ'বৰে হৈছে আৰু জুনৰ 9 তাৰিখে তাইৰ দুবছৰ হ'ব পালেহি আৰু কেইমাহমানহে আছে চাই থাকক তেতিয়াহ'লে ভিডিঅ'টি আজি কিমান কি কি দেখুৱাবলৈ পাৰোঁ সেই ৰদটো ওলাইছে আজি সেই ৰদতে বহি লৈছোঁ ৰদত বহিয়ে ভিডিঅ'টি আৰম্ভ কৰি দিছোঁ বহুত দিনৰ মই ৰদটো পাই ভাল লাগিছে আৰু আজি এই ৰদত বগৰী খুন্দি খাব লাগিব দেই মই মানে ঘৰলৈ পৰহি আহিলোঁ অহা কথা নাছিলে দদৰ বছৰীয়া আছিলে সেইদিনাখন আহিবই নোৱাৰিলোঁ বতৰো যি বেয়া সেইদিনাখন আকৌ চব আহিছিলে পেহীহেঁতি মইহে আহিব নোৱাৰিলোঁ তাৰপিছত পৰহি আহিব লগা হ'ল মানে মানুহজন শদিয়া যাব লগা হ'ল 3 দিনৰ কাৰণে সেইকাৰণে বেটি খুব আমনি কৰি থাকে আমাক ক'লেই ঘৰলৈ যাগে যা নুনু আমনি কৰি থাকিব সেইকাৰণে আমি ঘৰলৈ আহি দিলোঁ মানে মই বেটি আইতাহঁতৰ লগত আইতাকে ফুচলাবই নোৱাৰে মানে ইমানেই বদমাছ নহ'ল সেইকাৰণে মা আইতাহঁতো ক'লে যা যা ঘৰলৈকে যাগে যা ইয়াত বহুত আমনি কৰে বেটিয়ে সেইকাৰণে আমি আহি দিলোঁ ভালেই পালোঁ আৰু তেতিয়াহ'লে চাই থাকক আজিৰ ভিডিঅ'টো বাই কৈ দিয়া ধন আজিলৈকে মানে মোৰ ভিডিঅ'ত গাড়ীখন মই দেখুৱাই নাছিলোঁ মানে মই নিজেই দেখা নাছিলোঁ আমাৰ ৰাস্তাটো বেয়া যিহেতু ঘৰলৈ অনা নাছিলে ডাইটিহঁতৰ ঘৰত থৈ দিছিলে আৰু এতিয়া ৰাস্তা এইপিনে বনালে নতুনকৈ এটা সেইকাৰণে গাড়ীখন ঘৰলৈ আনি এতিয়া ভাইটিয়ে ধুই আছে তাকে ভাবিলোঁ অকণমান দেখুৱাই দিওঁ মোৰ ভিডিঅ'টো আৰু আজিকালি যিহেতু মই ভিডিঅ' নবনাওঁ আৰু দেখিয়ে আছে সকলোৱে তথাপিও মোৰ ভিডিঅ'ত নতুনকৈ অকণমান দেখাই দিছোঁ বহুত ধুনীয়া লাগিছে কিন্তু ধুনীয়া যেনেকৈ সেনেকৈ খৰচো বহুতখিনি কৰিলে নিজৰ কষ্টই গাড়ীখন বনাবলৈ ভাইটিয়ে দেউতাৰ পৰা এটকাও লোৱা নাই দেই মই ভিডিঅ'টো তেতিয়াই কৈ দিছোঁ সি নিজেই যিমান মাটি গাড়ী চলাই কিনি যে টকা পায় আকৌ ইউটিউবৰ পৰাতো এনেকৈ বৰ বেছি পইচা নাপায় মানুহে তথাপিও কেতিয়াবা অকণমান পালে সেইখিনি বা সৰু সুৰা বিজনেছ কিবাকিবি কৰি থাকে সেইবিলাকৰ পৰা যি যি পায় সি গাড়ীখনতে মানে লগালে চব নিজৰ কষ্টৰে কৰা হয় টোটেল খৰচ কিমান হৈছিলে ন 90,000 টোটেল খৰচ কৰিছিলে কেমেৰাটোত বৰ এটা দেখুওৱা নাই তথাপিও মানে ওচৰৰ পৰা বৰ ধুনীয়া জিলিকনি এটা আছে গাড়ীখন ভাল লাগিছে এই স্ক্ৰীনশ্বট মাৰি ল'ম তাৰপিছত দেউতাৰ গাড়ীখনো লেতেৰা হৈ আছে আৰু দেখুৱাই দিছোঁ আজি ভিডিঅ' বনাইছোঁ স্মাইল হৈ আছে মইনা বাই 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 কৰে বাই কৰে বাই আ মামা দিয়া খেলগুটি নেখেলে ধুনু এঘণ্টামান হ'ল ধুইয়ে আছে জিলিকনি মাৰি গৈছেগে নিচি তাৰ দেই ঠাণ্ডাখনত ঠিক কৰে মামাক পাবি কৰে পাবি কৰে এই
হয় কেনেকে চোতালখন সোমাই গ'ল আমা এই হা চাফ মাৰিবলৈ আছেই না এঘণ্টামান পিছত এইডোখৰ ডাম্পাৰ এখন সোমাই গৈছিলে ডাঙৰ ডাম্পাৰ এই চেণ্ড লেভেলখিনি পেলাবলৈ তেতিয়া এইখিনি সোমাই গ'ল ধুই আছে শ্বেম্পু মাৰি ধুইছে আকৌ চাৰ্ফ লাগে ইমান বদমাছ কেলে বলা গাগা ধুবি বৈ কি না বেছি গেজু বৈ মাৰ লাগে বেমাৰ হব বল ৰদ পৰিছে এইপিনে ঘূৰচোন এইপিনে ঘূৰ বাই অ' তুমি বহি থাকা মই নাযাওঁ না না মোবাইল নলয় তুমি যোৱা আকৌ ভুম ভুমত বহিবা